পুৰণি পেঞ্চন নীতিৰ প্ৰৱৰ্তনৰ দাবী সচলত শিক্ষক কৰ্মচাৰীৰ বিক্ষোভ 2013 চনত প্ৰাধিকৃত শিক্ষক কৰ্মচাৰীৰ পুৰণি পেঞ্চন আঁচনিৰ অধীনত পেঞ্চন দিয়াৰ দাবীৰে সদৌ অসম প্ৰাথমিক অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী তাৰপিছত নৱ প্ৰাধিকৃত সংস্থা আৰু অসম হাইস্কুল অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী কৰ্মৰত সমন্বয় সমিতিৰ উদ্যোগত সচলত প্ৰতিবাদী কাৰ্যসূচী পালন কৰা হয়। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা 2 শতাধিক অৱসৰপ্ৰাপ্ত শিক্ষক আৰু বৰ্তমান কৰ্মৰত শিক্ষকে অংশগ্ৰহণ কৰা এই 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰে তেওঁলোকৰ প্ৰতিবাদী শিক্ষকসকলে 2013 চনত প্ৰাধিকৃত হোৱা প্ৰতিগৰাকী শিক্ষক কৰ্মচাৰীক কৰ্মত যোগদান কৰাৰ তাৰিখৰ পৰা গ্ৰেচুইটি প্ৰদান কৰা আৰু পুৰণি পেঞ্চন আঁচনিৰ অধীনত পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক দাবী জনায়। বিশেষকৈ এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি সদৌ অসম প্ৰাথমিক অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী আৰু নৱ প্ৰাধিকৃত সংস্থাৰ সভাপতি ধৰণীধৰ তামুলী আৰু প্ৰধান সম্পাদক কন্দৰ্পেশ্বৰ শৰ্মাই কয় যে যোৱা 23-30 বছৰে বিনা বেতনে শিক্ষকতা কৰি ন্যায্য প্ৰাপ্তিৰ দাবীত আন্দোলন কৰাৰ পিছত 2013 চনত এতিয়াৰ পৰা মুখ্যমন্ত্ৰী তথা তেতিয়াৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 41,658টা পদ প্ৰাধিকৰণ কৰিছিল আৰু এই পদ প্ৰাধিকৰণ কৰা শিক্ষকসকলে 2005 পূৰ্বে কামত যোগদান কৰিছিল। কিন্তু প্ৰাধিকৰণ হোৱাৰ পিছত বহু শিক্ষকে 2 বছৰ বা 3 বছৰৰ দৰমহা লৈ চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰে। কিন্তু চৰকাৰে নতুন পেঞ্চন আঁচনি জাপি দিয়াৰ ফলত ইতিমধ্যে চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰা 7,500 গৰাকী শিক্ষক কৰ্মচাৰীয়ে অৱসৰকালীন পেঞ্চন গ্ৰেচুইটি আদিকে ধৰি কোনো ধৰণৰ সা-সুবিধা লাভ নকৰাত এতিয়া অৱসৰী শিক্ষক কৰ্মচাৰীসকলৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে। ইফালে যিসকল শিক্ষক কৰ্মচাৰী আছে তেওঁলোকৰ অৱসৰৰ দিন চমু চাপি আহিছে। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে তেওঁলোকে সমস্যা সমাধান কৰাৰ বাবে বহুবাৰ নিবেদন কৰাৰ পিছতো কোনো সুফল লাভ নকৰাত এতিয়া হতাশ হৈ পৰিছে এই অৱসৰী শিক্ষকসকলে। সেয়ে শিক্ষকসকলৰ বৰ্তমান অৱস্থাৰ প্ৰতি লক্ষ্য ৰাখি 2013 চনত প্ৰাধিকৃত হোৱা শিক্ষানুষ্ঠানৰ প্ৰতিগৰাকী শিক্ষক কৰ্মচাৰী যাতে পুৰণি পেঞ্চন আঁচনিৰ অন্তৰ্ভুক্ত হয় তাৰ বাবে মুখ্যমন্ত্ৰীৰ ওচৰত দাবী জনায় আৰু এই প্ৰতিবাদী কাৰ্যসূচীৰ অন্ততঃ সংস্থাৰ তৰফৰ পৰা কেইবাটাও দাবী সন্মিলিত এখন স্মাৰকপত্ৰ মহানগৰ আৰক্ষীৰ পূব গুৱাহাটী জিলাৰ ময়ত্ৰী ডেকাৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা হয়। বিশেষকৈ যিসমূহ বিদ্যালয় 2013 চনৰ পিছত প্ৰাধিকৰণ হৈ গৈছে, অৰ্থাৎ 2013 চনৰ পৰা প্ৰাধিকৰণ হোৱাৰ পিছত এই শিক্ষকসকলৰ যিটো দৰমহা ঠিকেই পাই আছে, কিন্তু তেওঁলোকৰ কিছুমান শিক্ষকে অৱসৰ গ্ৰহণ কৰিছে আৰু পুৰণি পেঞ্চন নীতি পুনৰ বাহাল ৰাখি এই সকল শিক্ষকৰ প্ৰতি যাতে ন্যায় প্ৰদান কৰে তাৰ কাৰণে বিশেষকৈ এই বিশেষ ব্যৱস্থা হাতত